স্বাগতম জনাইছো মোৰ আইনা দিবিলে আজি কাতি বিহু হয় কাতি বিহু সকলোকে শুভেচ্ছা জনালো আৰু কাতি বিহুৰ কাৰণে এতিয়া যা-যোগাৰ কৰি আছো অলপ অলপকে আৰু এতিয়া বনাবলৈ লৈছো পিঠা আৰু এইটো পিঠা হ'ল পিঠা বুলি ক'লে মানে এইটো বহুতে সুতুলি পিঠা বুলি কয় জোন পিঠা বুলি কয় আৰু নাৰিকলৰ পিঠা বুলিও কয় আপোনালোকে যিটো ভাবি লয় আৰু সেইটোৱে এতিয়া বনাবলৈ লৈছোঁ কেইটামান তাকে দেখাওঁ বুলি ভাবিলোঁ আপোনালোককো এইফালে এতিয়া লৈ লৈছোঁ মই বনাওঁ বুলি ভাবোঁতে বৰমাই মথি মেলি এনেকৈ লাডু লাডু কৰিয়ে দিলে তাতে দিছোঁ ময়দা বেকিং নিমখ আৰু ৰিফাইণ্ড দি মথি পেলাই তেনেকুৱা কৰি দিছে ৰুটি নিচিনাকৈ আৰু এইফালে নাৰিকল আৰু চেনি মই ভাজি লৈছোঁ ফালে তেল গৰম হ'বলৈ দিছোঁ হেতাখন বাৰু এনেই তেনেকৈ থৈ দিলোঁ ভিডিঅ' কৰিম বুলি আৰু এয়া চাওক এইফালে বহি আছোঁ গোটেইকেইটা মায়ে ধন পাকঘৰটো ইমানেই ৰ'দ পৰে নহয় এইটো সময়ত একদম দেখাই নাই আৰু কাতি বিহু কি কি কৰোঁ কি কি নকৰোঁ আপোনালোকক দেখাই চাম বাৰু চাই যাবচোন দেখাইছোঁ ঠাণ্ডা ধন লাষ্ট কৰে আমাৰ ধনে হাঁহিয়ে কি কৰিছে দেখিছা নাই এইফালে এতিয়া এইকেইটা বনাই আলোঁ এইকেইটা বনাই হ'ল আৰু এইফালে মা আৰু এতিয়া চাকি তাকি জ্বলাব হৈছে তাকে বোলো অকণমান ভিডিঅ' কৰোঁ আপোনালোককো দেখাওঁ আৰু মই এতিয়া চাকি জ্বলাওঁগৈ আৰু এতিয়া মই আহিছোঁ চাকি জ্বলাবলৈ চাকি ধূপ আৰু আমাৰ ফালে নিয়মত এনেকৈ মানে তুলসীডালত এনেকৈ চাকি ধূপ জ্বলায় আৰু প্ৰসাদ আগবঢ়ায় মই কিন্তু প্ৰসাদ পাছতহে আগবঢ়াম এতিয়া ধূপ চাকি জ্বলাই লৈছোঁ আৰু কাতি বিহু বুলি ক'লে সঁচাকৈ মোৰ মাহঁতৰ ঘৰলৈ বেছিকৈ মনত পৰে মানে তাত কাতি বিহু সদায় তুলসী তলে গোৱা হয় আৰু তাতে সকলোৰে ঘৰত যোৱা হয় তুলসী তলত প্ৰসাদ খোৱা হয় কিন্তু ইয়াতে সেইবিলাক নাই মানে সেইবিলাক নিয়ম আছে যদিও মই নাজানো কিন্তু কাৰো ঘৰলৈ কোনো নাযায়চোন সেইবাবে ঘৰৰ মানুহকেইটাই প্ৰসাদ খাই মেলি থ'ব লাগে আৰু সেইফালে হাঁহিও ধূপ জ্বলাবলৈ তাই চিঞৰি আছিলে মা মোকো দিয়া এতিয়া সেৱা কৰি লৈছোঁ তাই কৰিছে আৰু সঁচাকৈ কাতি বিহুৰ দিনা মোৰ কিন্তু মাহঁতৰ ঘৰলৈ বহুত বেছিকৈ মনত পৰে চুপ জ্বলাই আহিলোঁ সেৱাও কৰিলোঁ বাৰু আৰু এতিয়া এনাইহঁতৰ অহা কথা আছে বৰমাহঁতৰ আহিলোঁ প্ৰসাদ তাৰপিছত ঠিক কৰিম আৰু বাকী বাৰু ৰেডি কৰিয়ে থৈছোঁ তালৈ নি পেলাই ভাগ কৰিলেই হ'ব এনাইহঁতো আহিলে বুলি ভাবিছোঁ আৰু ঘৰৰনো মানুহকেইকেইটা সেইবাবে এইফালে প্ৰসাদ নাৰিকল এইফালে ধনীপুৰা পিঠা আগবঢ়াই দিছে আৰু এতিয়া সকলোকে দি মেলি মই নিজেও লৈছোঁ প্ৰসাদ আৰু এইফালে ইহঁতকেইটাও খাই আছে ইহঁতকো দিলোঁ বাৰু আৰু মিষ্টাৰো এনেকৈ আৰু শুই মেলি এনেকৈ এজনী আমাৰ হাঁহি মই একফালে ৰৈ আছোঁ আৰু এনাইহঁত আহিলে বাৰু দেখাইছোঁ দেই ৰ'ব ভিতৰৰ ফালে গৈছোঁ কি কৰিছে কি নাকৰে আমাৰ ধনটো সঁচাকৈ ইমান লাজুকা নহয় এইফালে মামী এইফালে ভিতৰত বনাই আছে চাগে মাংস হয় মাংস তাকো অকণমান দেখাই দিলোঁ এইজনী মিমু হয় নাই আৰু এই আমাৰ ধন লুকাইছে আৰু আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ যদি ভাল লাগে লাইক কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব দেই আৰু ভিডিঅ'টো শেষলৈকে চাব কিন্তু আৰু কাতি বিহু বুলি কিনো কৰিম আৰু যি কৰিলোঁ আপোনালোকক অকণমান দেখালোঁ সকলোবোৰতো দেখাব নোৱাৰোঁ বাৰু কাৰণ জানেই নহয় আৰু কিমান উৎপাত হৈ থাকে সেইবাবে আৰু আজিলৈ তেনেহ'লে বাই বাই আকৌ নতুন ভিডিঅ'ৰ সৈতে লগ পাম